Namaskar, Sagotam Sotaiso. Yeah, who said News18 Assam Northeast or Prime Time 18. Our studio at my Pranchal Pratim Hazarika. It a bit on cover. BJPৰ প্ৰতিবাদী শ্লোগান বিতৰ্ককলৈ তুলপাৰ লাগিছে ৰাজ্যত ৰাহুল গান্ধীৰ হলনি এটা বিশেষ সম্প্ৰদায়ৰ বিৰুদ্ধে শ্লোগান দিয়াৰ দাবী তুলিছে অভিযুক্তকাৰীয়ে ইফালে ৰাজনৈতিক হৰজন্তৰ অভিযুক্ত লৈ দিশপুৰ থানাত এজাহাৰ দাখিল কৰিছে শাসকীয় বিজেপিয়ে এটা শব্দক লৈ বিতৰ্ক বিজেপিৰ এটা প্ৰতিবাদ প্রতিবাদত এটা মুর্দাবাদ ধ্বনি এটা বিশেষ জনগোষ্ঠীক মুর্দাবাদ ধ্বনি দিয়ার চাঞ্চল্যকর অভিযোগ অভদ্রামী বলে যে কথা আছে যে অভদ্রামী আহোম শব্দটো কৰ পৰা আহিলে মুদ্রাবাদটো তেওঁলোকে ৰাজনীতি কৰে যি কৰা কৈ থাকিব মতলব নাই কিন্তু আহোমক কিয় মুদ্রাবাদ কৰে আৰু যিটো মানুহে মুদ্রাবাদ কৈছে তাক চৰকাৰে উলিয়াই দিব লাগিব আৰু চৰকাৰে গ্ৰেপ্তাৰ কৰিব লাগিব আৰু যি সকলে নেতৃত্ব লৈ হে সংগ্ৰামখন কৰাইছিলে প্ৰতিবাদ কৰাইছিলে তেওঁলোকে আমাৰ ওচৰত ক্ষমা খুজিব লাগিব কংগ্ৰেছে ৰাষ্ট্ৰপতিক অপমান কৰা বুলি শুকুৰবাৰে আগৰলতাৰ নেতৃত্বত ৰাজ্যিক বিজেপিৰ মহিলা ককে সাব্যস্ত কৰিছিল এই প্ৰতিবাদ ছচিয়েল মিডিয়াৰ যোগেদি বিজেপিয়ে আহোম জাতিক সামৰি মুৰ্দাবাদ ধ্বনি দিয়াৰ চাঞ্চল্যকৰ অভিযোগ তুলিলে এগৰাকী লোকে পষ্টটোত ভালে সংখ্যক লোকক টেগো কৰা গল আৰু ইয়াৰ পিছতেই ভাইৰেল হৈ পৰিল সমগ্ৰ বিষয়টো ছচিয়েল মিডিয়াত প্ৰতিবাদৰ পিছতেই বিজেপিৰ বিৰুদ্ধে ৰাজপথলৈ ওলাই আহিল আটা চকু প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আন বিভিন্ন দল সংগঠন তথা বিশিষ্ট ব্যক্তিয়ে এটা কথা হকিয়াই দিছোঁ আজি ৰাজনীতিকভাৱে হওক বা অন্যান্য মানুহবিলাকে আহোমক লৈ যদি কোনোবাই বিৰূপ মন্তব্য কৰে ইয়াৰ পাছৰ পৰিৱেশ পৰিস্থিতি যদি বেয়া হয় তাৰ বাবে কিন্তু চৰকাৰখনে জগৰীয়া হ'ব বিজেপিয়ে ৰাহুল গান্ধী মুৰ্দাবাদ ধ্বনিহে দিছিল দুষ্টচক্ৰই তাকে বিকৃত কৰিছে কালি যিটো আমাৰ প্ৰতিবাদী কাৰ্যসূচী অনুষ্ঠিত হৈছিল সেই কাৰ্যসূচীৰ আলমত আজি যি সামাজিক মাধ্যম বা কেতবোৰ মাধ্যমত যি ধৰণৰ বিকৃত ৰূপত বাতৰি প্ৰকাশ কৰিছে এটা বিশেষ জাতিক অনুভূতিক আঘাত সোণাকৈ তেওঁলোকে সেই শব্দ প্ৰয়োগ কৰিছে বুলি ভাৰতীয় জনতা পাৰ্টীৰ মুখত দিছে যিটো কথা আমি কেতিয়াও চিন্তাই কৰিব নোৱাৰোঁ এইটো ভাৰতীয় জনতা পাৰ্টীৰ নীতিৰ পৰিৱৰ্তে কিন্তু কি কৈছিল প্ৰতিবাদকাৰীয়ে আহোম জাতি নে ৰাহুল গান্ধী ভালকৈ মন দি শুনক ভিডিঅটো সম্পাদিত কৰি অডিঅ মন্থ কৰি দিয়াৰ পিছত এইবাৰ শুনক এই ঘটনা বিজেপিৰ বিৰুদ্ধে এক ৰাজনৈতিক চক্ৰান্ত আখ্যা দি ঘটনাৰ তদন্তৰ দাবী তুলিছে ৰাজ্যিক বিজেপিয়ে যিটো কথা আমি কেতিয়াও সপোনতো চিন্তা কৰিব নোৱাৰোঁ গতিকে সেই জীৱাৰ পিছৰ পৰা কোনো কথাই আহিব নোৱাৰে এইটো সম্পূৰ্ণভাৱে বিকৃত কৰা হৈছে আৰু সেইকাৰণে আমি এজাহাৰ দিছোঁ তদন্ত বিচাৰিছোঁ আৰক্ষী বিষয়াক কৈছে যে তদন্ত কৰিব লাগে আৰু যি জড়িত আছে তাক কঠোৰকৈ কঠোৰ শাস্তি প্ৰদান কৰিব লাগে কাৰণ সামাজিক বিশৃংখলতা তেওঁলোকে সৃষ্টি কৰিব বিচাৰিছে তদন্তহে নিৰূপণ কৰিব আচলতে কি কৈছিল বিজেপিৰ প্ৰতিবাদকাৰীয়ে ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট খবৰ কমনৱেলথ গেমছৰ য'ত ভাৰতৰ প্ৰথমটো পদক আহিছে ভাৰত তুলনাত ৰূপৰ পদক লাভ কৰিছে সংকেত সাগৰে 55 কিলোগ্ৰাম শাখাত ৰূপৰ পদক সংকেত সাগৰৰ কমনৱেলথ গেমছৰ পৰা ভাৰতৰ বাবে ভাল খবৰ আহিছে কাৰণ ভাৰতৰ দলে প্ৰথমটো পদক অৰ্জন কৰিবলৈ সক্ষম হৈছে ভাৰত তুলনাত ৰূপৰ পদক লাভ কৰিছে সংকেত সাগৰে 55 কিলোগ্ৰাম শাখাত ৰূপৰ পদক লাভ কৰিছে সংকেত সাগৰে আনফালে আজি কমনৱেলথত লাভলিনাৰ খেল প্ৰথম ৰাউণ্ডত প্ৰতিদ্বন্দ্বী নিউজিলেণ্ডৰ আৰিয়ানে নিকলছন লাইট মিডল ৱেইট শাখাত 66ৰ পৰা 70 কেজি শাখাত যুঁজিব লাভলিনাই ভাৰতীয় সময় অনুসৰি নিশা 12 বজাত লাভলিনাৰ খেল আছে
অসমৰ মুঠ সাতগৰাকী খেলুৱৈয়ে এবাৰ ভাৰতীয় দলক প্ৰতিনিধিত্ব কৰিছে আৰু প্ৰতিগৰাকী খেলুৱৈৰ পৰা বহুত আশা কৰা হৈছে কাৰণ প্ৰতিগৰাকী খেলুৱৈয়ে অভিজ্ঞতাপুষ্ট আৰু তেওঁলোকে কমনৱেলথ গেমছত ভাল প্ৰদৰ্শন আগবঢ়াব পাৰিব বুলি সকলোৱে আশা প্ৰকাশ কৰিছে আৰু তাৰ মাজতে লাভলিনৰ খেলৰ খবৰ আজি লাভলিনৰ খেল আছে প্ৰথম ৰাউণ্ডত প্ৰতিদ্বন্দ্বী নিউজিলেণ্ডৰ আৰিয়ানে নিকলছন লাইট মিডলৱেইট শাখাৰ 66-70 কেজি শাখাত লাভলিনাৰী যুঁজ ভাৰতীয় সময় অনুসৰি নিশা 12 বজাত লাভলিনৰ খেল আছে আৰু ইয়াৰ মাজতে আহিছে আন এক গুৰুত্বপূৰ্ণ খবৰ হিমা দাসক লৈ ছচিয়েল মিডিয়াত উৰা বাতৰি ওলাইছে হিমাই খেলত অংশ লোৱাৰ পূৰ্বেই হিমাক লৈ উৰা বাতৰি বাৰ্মিংহামত হিমা দাসে স্বৰ্ণ পোৱা বুলি উৰা বাতৰি প্ৰচাৰ কৰা হৈছে 400 মিটাৰ দৌৰত জয়ী হোৱা বুলি চলিছে অপপ্ৰচাৰ বাৰ্মিংহামত কমনৱেলথ গেমছত অংশ ল'ব হিমাই হিমাই তেওঁলোকে খেলাই নাই বা খেল তেওঁৰ আৰম্ভই হোৱা নাই তাৰ পূৰ্বে এই উৰা বাতৰি বিয়পাই দিয়া হৈছে যিহেতু প্ৰতিগৰাকী খেলুৱৈক লৈ আশাবাদী সমগ্ৰ ভাৰতীয় শিবিৰ আৰু তাৰ মাজতে এটা উৰা বাতৰি বিয়পাই দিয়া হৈছে হিমা দাসক লৈ আৰু হিমা দাসে খেলত অংশ লোৱাৰ পূৰ্বেই হিমাক লৈ এই উৰা বাতৰি বিয়পাই দিয়া হৈছে বাৰ্মিংহামত হিমা দাসে স্বৰ্ণ পোৱা বুলি উৰা বাতৰি প্ৰচাৰ কৰা হৈছে 400 মিটাৰ দৌৰত জয়ী হোৱা বুলি চলিছে অপপ্ৰচাৰ বাৰ্মিংহামত কমনৱেলথ গেমছত অংশ ল'ব হিমাই কিন্তু খেলৰ পূৰ্বেই এই উৰা বাতৰি বিয়পাই দিয়া হৈছে ছ'চিয়েল মিডিয়াত আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মন আছে অধিক জনাবলৈ বিপুল বৰ্মন গোটেইকেইটা খবৰটো আছে এটা স্বৰ্ণ বা এটা পদক অৰ্জন কৰাৰ খবৰ ভাৰতৰ শিবিৰৰ বাবে ভাল খবৰ সমান্তৰালভাৱে লাভলিনাৰ খেল আছে নিশা 12 বজাত ভাৰতীয় সময় অনুসৰি আৰু হিমা দাসক লৈ ছ'চিয়েল মিডিয়াত উৰা বাতৰি বিপুল বৰ্মন চাওক প্ৰাঞ্জল আমি এইবাৰ ডাবিং ঘটিত মানে 22তম এই কমনৱেলথ গেমছ এইখন দ্বিতীয় আমাৰ বিশ্বৰ দ্বিতীয় সৰ্ববৃহৎ প্ৰতিযোগিতা বুলি কোৱা হয় অলিম্পিকৰ পিছতে আৰু এই প্ৰতিযোগিতাখনত আমি নিশ্চিতভাৱে 2010 চনত আমি খুব ভাল ফলাফল আছিলে যিহেতু নতুন দিল্লীতে অনুষ্ঠিত হৈছিলে আৰু এইবাৰো আমি যথেষ্ট পদক পাম আমি স্বৰ্ণ ৰূপ আৰু ব্ৰঞ্জ বহুত পাম আৰু আজি প্ৰথমতে খাতা খুলিবলৈ সক্ষম হৈছে আজি আৰম্ভণি হৈ গ'ল সংকেত সাগৰৰ পৰা তেওঁ ভাৰোত্তোলনত পদক পালে 55 কেজি শাখাত আৰু এতিয়া তেওঁ ৰূপৰ পদক পাইছে অৱশ্যে কিন্তু আমি স্বৰ্ণ পদকৰ অপেক্ষা ৰাখিছোঁ এটা স্বৰ্ণ পদক নহয় বহু স্বৰ্ণ পদক আমি লাভ কৰিম এইটো হ'ল প্ৰথম কথা দ্বিতীয় কথা যিটো হিমা দাসৰ খবৰ ওলাইছিলে এইটো সম্পূৰ্ণৰূপে এটা উৰা বাতৰি আচলতে কোনো দুষ্ট চক্ৰই হিমা দাসৰ যাতে খেলত প্ৰভাৱ পৰে তাৰ বাবে খেলৰ প্ৰাক মুহূৰ্তত তেওঁ কেনেধৰণে এটা চাপৰ মাজত ৰাখিব বিচাৰিছে প্ৰথম কথাটো হ'ল যে 400 মিটাৰত তেওঁ স্বৰ্ণ পদক পোৱা বুলি যিটো কথা ওলাইছে কিন্তু হিমা দাসে 400 মিটাৰ অংশগ্ৰহণ নকৰি তেওঁ ইণ্ডিভিজুৱেল 200 মিটাৰ আৰু যিটো মহিলাৰ ৰিলে 1x400 মানে আপোনাৰ 400 মিটাৰ ৰিলেত আপোনাৰ 4x100 মিটাৰ মানে যিটো 4 জনে দৌৰিব 100 মিটাৰকৈ মহিলাৰ দলটোৰ সেইটো ৰিলে দৌৰত তেওঁ আছে গতিকে আৰু লগতে আপোনাৰ 200 মিটাৰ খেলিব 400 মিটাৰৰ প্ৰশ্নই নুঠে আৰু যিটো ভিডিঅ' দেখাই থকা হৈছে স্বৰ্ণ পদক পোৱা এইটো হ'ল তাম্পাইৰে 2018 চনৰ সেই যে স্বৰ্ণ পদক পাইছিলে জুনিয়ৰ বিশ্ব চেম্পিয়নশ্বিপৰ সেই ভিডিঅ'টোকে আপোনাৰ সকলোকে দেখুৱাই পুনৰ কোৱা হৈছে যে কমনৱেলথত গ'ল্ড মেডেল পোৱা বুলি এইটো সম্পূৰ্ণৰূপে ভুৱা এতিয়ালৈকে এথলেটিক্স আৰম্ভ হৈছে কিন্তু হিমা দাসৰ খেল আৰম্ভ হোৱা নাই আমি আশা কৰিছোঁ হিমা দাসে ভাল ফলাফল দেখুৱাব যোৱাবাৰো গ'ল্ড কষ্টত হিমা দাসে ফাইনেল পাইছিলে পদক পাব নোৱাৰিলে হয় বিপুল বৰ্মন কিন্তু বাৰে বাৰে খেলৰ নামত দুষ্ট চক্ৰৰ প্ৰসংগ উত্থাপন হৈছে প্ৰথমে লাভলিনাৰ ক্ষেত্ৰত এতিয়া হিমা দাসৰ ক্ষেত্ৰত কোন বাৰু এই দুষ্ট চক্ৰ কিয় অসমৰ খেলুৱৈকহে টাৰ্গেট কৰা হৈছে নহয় আগৰবাৰ যেতিয়া লাভলিনাই যিটো আপত্তি কৰিছিলে লাভলিনাই সেই সময়ত আচলতে তেওঁ নিজৰ প্ৰশিক্ষকক লৈ কথাটো কৈছিলে কিন্তু এনেধৰণে খেল বেয়া হওক বা ভাল হওক বুলি আচলতে এই ধৰণে হিমাৰ ক্ষেত্ৰতে আজি মই দেখিছোঁ আজি দুপৰীয়া প্ৰায় 11-12 বজাৰ পৰা এই ধৰণে এটা আৰম্ভ কৰিছে যে হিমাই পদক পোৱা বুলি কিন্তু মই এটা একেষাৰে কওঁ যে এইটো সম্পূৰ্ণ মিছা কথা হিমাত আছে পদক পোৱা নাই এতিয়ালৈকে হিমাৰ খেল আৰম্ভ হোৱা নাই আৰু তৃতীয়তে আজি লাভলিনাৰ নিশা আপুনি কৈছে 12 বজাত আজি নিউজিলেণ্ডৰ তুলনামূলকভাৱে দুৰ্বল কাৰণ কমনৱেলথত আচলতে যিখিনি ব্ৰিটিছে শাসন কৰা দেশখিনিহে খেলিবলৈ আহে ইয়াত যিটো বক্সিঙৰ হেভিৱেট কাণ্ট্ৰি বুলি কোৱাৰ লগে লগে কিউবা আহে কাজাকিস্তান আহে বা চাইনিজ আহে চাইনিজ টাইপে আহে আৰু লাভলিনাৰ যিটো ৱেট তাত ৱৰ্ল্ড নাম্বাৰ 1 হ'ল বুচানেজ তুৰ্কীৰ গতিকে এই দেশখিনি নাই চীন নাই চাইনিজ টাইপে নাই তুৰ্কী নাই কিউবা নাই কাজাকিস্তান নাই গতিকে আমি আশা কৰিছোঁ লাভলিনাই বাকী যিখিনি আছে ইংলেণ্ড আৰু আয়াৰলেণ্ডক হৰুৱাই কিনে এইবাৰ স্বৰ্ণ পদক পাবলৈ সক্ষম হ'ব আৰু তুলনামূলকভাৱে আজি প্ৰি কোৱাৰ্টাৰ ফাইনেলত দুৰ্বল প্ৰতিদ্বন্দ্বী নিউজিলেণ্ডৰ খেলুৱৈ হাতত পৰিছে আৰু ইয়াৰ পিছত ৱেলছৰ খেলুৱৈৰ বিৰুদ্ধে আছে আমি আশা কৰিছোঁ যে অহা আজিৰখনটো জিকিবই নেক্সটখনো জিকিলে মেডেল কনফাৰ্ম হ'ব আৰু এইবাৰ স্বৰ্ণ পদক লৈ উভতি আহক কাৰণ যোৱাবাৰ তেওঁ নিৰাশ কৰিছিলে পদক পোৱা নাছিলে আমি গোটেই যিটো 100 কোটি আমাৰ জনসাধাৰণে আশা কৰিছোঁ লাভলিনাৰ পৰা পদক আৰু সমান্তৰালভাৱে শিৱ থাপাই অহা কাইলৈ পোৱাৰ ভাগতে তেওঁ প্ৰি
কোৱাৰ্টাৰ ফাইনেল খেলিব। গতিকে লণ্ডনত অৱশ্যে আমাৰ দুখজনক খবৰ যে আমাৰ খেলুৱৈসকলে তানিয়া চৌধুৰীয়ে পৰাজয় বৰণ কৰিছে, নয়নমণি শইকীয়াই পৰাজয় বৰণ কৰিছে, কিন্তু এতিয়াও ভাৰোত্তোলক পপি হাজৰিকাই খেলিবলৈ বাকী আছে। গতিকে ভাৰতীয় দলে ভাল ফলাফল দেখুৱাক আমি সেইটোৱে কামনা কৰিছোঁ প্ৰাঞ্জল। নিশ্চয়, সকলো অপপ্ৰচাৰ দুষ্টচক্ৰক মষিমূৰ কৰি ভাৰতীয় খেলুৱৈসকলে ভাল প্ৰদৰ্শন আগবঢ়াওক, পদক অৰ্জন কৰি আনক, সেইটোৱে সকলোৱে কামনা কৰিছে। ধন্যবাদ জনাইছো বিপুল বৰ্মন। ৰাজ্য চৰকাৰে লোৱা চৰকাৰী বিদ্যালয়ত দ্বৈত মাধ্যমেৰে শিক্ষাদানৰ সিদ্ধান্তৰ বিৰুদ্ধে প্ৰতিক্ৰিয়া অব্যাহত আছে। চৰকাৰৰ সিদ্ধান্ত সমালোচনা কৰিছে বিভিন্ন দল সংগঠনে। চৰকাৰী বিদ্যালয়ত দ্বৈত মাধ্যম, এইটো গভৰ্ণমেণ্টে কোনো অৰ্ডাৰ দিয়া নাই, কোনোবাই ইচ্ছা কৰিলে কৰিব পাৰিব। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কেবিনেটৰ এই সিদ্ধান্তৰ বিৰোধিতা অসম সাহিত্য সভাৰ। অসম সাহিত্য সভাৰ সভাপতি কুলধৰ শইকীয়াই ক'লে, গণিত আৰু বিজ্ঞান সম্পৰ্কীয় বিষয়টো মাতৃভাষা হোৱাটো অতিকৈ প্ৰয়োজনীয়। বিজ্ঞান আৰু গণিত সম্পৰ্কীয় যিখিনি কনচেপ্ট বা যিখিনি মূল কথা থাকে, সেইবোৰৰ যিখিনি মানুহে মগজুত বা মস্তিষ্কত যেনেকুৱা ধৰণৰ প্ৰতিচ্ছবি থাকিব লাগে, যিবিলাক ধৰণৰ স্মৃতিকোষত সেইবিলাক সোমাব লাগে, সেইকাৰণে মাতৃভাষাত এই দুটা বিষয় শিকোৱাটো অতি প্ৰয়োজনীয়। লগতে ক'লে, কেবিনেটৰ সিদ্ধান্তৰ পূৰ্বে শিক্ষাবিদসকলৰ সৈতে আলোচনাৰ প্ৰয়োজন আছিল। আচল কথা হয় যে এনেকুৱা ধৰণৰ সিদ্ধান্ত লোৱাৰ পূৰ্বে শিক্ষা সম্পৰ্কীয় গৱেষক যিবিলাক আছে বা শিক্ষাৰ লগত প্ৰত্যক্ষভাৱে জড়িত ব্যক্তিসকল আটাইৰে লগত এটা মুকলিমূৰীয়া আলোচনাৰ দ্বাৰা কিবা এটা সিদ্ধান্ত ল'লে মই ভাবোঁ যে সমাজৰ কাৰণে বেছি উপকাৰ হ'ব। ভাষা আন্তঃগাঁথনিৰ উন্নতিৰ বাবে ঐতিহ্যমণ্ডিত বিদ্যালয়সমূহ আদৰ্শ বিদ্যালয় হিচাপে গঢ়ি মাতৃভাষাৰ পাঠদানৰ কথাও ক'লে সাহিত্য সভাৰ সভাপতিগৰাকীয়ে। কিছুমান মডেল স্কুল, ইংৰাজী মাধ্যমৰ মডেল স্কুল কৰাৰ কথা কোৱা হৈছে বা আদৰ্শ স্কুল। আমি ভাবোঁ যে আদৰ্শ স্কুল হিচাপে অসমৰ যথেষ্ট ঐতিহ্যমণ্ডিত স্কুল আছে যিবিলাকত, তেনেকুৱা স্কুল কিছু বাছি ল'ব লাগে। অসমীয়া মাধ্যম বা বড়ো মাধ্যম যি মাধ্যমতে আছে, মাতৃভাষা মাধ্যমত তাত সকলো আন্তঃগাঁথনিৰ ব্যৱস্থা কৰি ইংৰাজীও ল'ৰা ছোৱালীয়ে ভালকৈ ক'ব পৰাকৈ তাত শিকোৱাৰ ব্যৱস্থা কৰা হওক, কিন্তু মাধ্যম আমাৰ মাতৃভাষা মাধ্যমৰ স্কুলকে তেনেদৰে বিচাৰি ল'ব লাগে। ইফালে কেবিনেটৰ সিদ্ধান্তৰ বিৰোধিতা কৰি প্ৰাথমিক শিক্ষক সন্মিলনীৰ অভিযোগ, চৰকাৰৰ এই সিদ্ধান্ত শিক্ষাখণ্ড ব্যক্তিগতকৰণ কৰাৰ চক্ৰান্ত। চৰকাৰৰ দ্বৈত মাধ্যমৰ সিদ্ধান্তক তীব্ৰ সমালোচনা কৰি আছুৰ সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাই ক্ষোভ প্ৰকাশ কৰি ক'লে, দিল্লীক সন্তুষ্ট কৰিবৰ বাবেই চৰকাৰে জাতিদ্ৰোহী সিদ্ধান্ত গ্ৰহণ কৰিছে। এই সিদ্ধান্তই ইংৰাজী মাধ্যমৰ ব্যক্তিগত খণ্ডৰ শিক্ষানুষ্ঠানক বৰপীৰা পাৰি দিব। দিল্লীক সন্তুষ্ট কৰিবৰ কাৰণে আৰু অসমৰ যিবিলাক চৰকাৰী মাধ্যমৰ বিদ্যালয় আছে সেই বিদ্যালয়বিলাকক ব্যক্তিগত খণ্ডক গতাবৰ কাৰণে তেখেতসকলে এটা কুচকাৱাজ কৰিছে। একে সময়তে অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈয়ে সংবাদমেল পাতি ক'লে, ব্ৰিটিছৰ দৰেই অসমীয়া ভাষা ধ্বংসৰ ষড়যন্ত্ৰত নামিছে বিজেপি চৰকাৰ। তো এটা সময়ত ব্ৰিটিছে যেনেকৈ বিভিন্ন বিদ্যালয়সমূহৰ পৰা, চৰকাৰী অফিচ কাছাৰীসমূহৰ পৰা অসমীয়া মাধ্যম নাইকিয়া কৰি বাঙালী জাপি দি যেনেকৈ অসমীয়া ভাষা ধ্বংসৰ ষড়যন্ত্ৰ আৰম্ভ কৰিছিল, অসমীয়া ভাষাক নিষেধ কৰাৰ ষড়যন্ত্ৰ আৰম্ভ কৰিছিল, তেনেকৈ এতিয়া এই চৰকাৰেও, বিজেপি চৰকাৰেও তেওঁলোকে অসমীয়া মাধ্যমক বা অসমীয়া ভাষাটোক সম্পূৰ্ণৰূপে নিষেধ আৰু ধ্বংস কৰিবৰ কাৰণে তেওঁলোকে ষড়যন্ত্ৰ আৰম্ভ কৰিছে। চৰকাৰৰ দ্বৈত মাধ্যমৰ সিদ্ধান্তৰ বিৰোধিতা কৰিছে বড়ো সাহিত্য সভাৰ লগতে বড়ো ছাত্ৰ সন্থায়ো। হেম্পাৰিং দি মিডিয়াম, মানে এই মাধ্যমবিলাক যাতে মানে হেম্পাৰ নকৰে। আমি এই কথাটো স্পষ্ট কৰিব বিচাৰিছোঁ, সেইটো প্ৰচলন কৰাৰ আগতে বা কেবিনেট সিদ্ধান্ত লোৱাৰ আগতে অসমৰ ছাত্ৰ সংগঠন, বুদ্ধিজীৱী, সাহিত্য সভা বা আন আন যিখিনি একাডেমিচিয়ান আছে, ভাষাবিদ আছে, তেওঁলোকৰ লগত এবাৰ আলোচনা কৰা উচিত আছিল। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। দুৰ্নীতিৰে সম্পত্তিৰ পাহাৰ গঢ়ি অৱশেষত জালত পৰিল আবকাৰী অধীক্ষক বৰষা বৰা বৰদলৈ। উৎকোচ লৈ হাতেলতে গ্ৰেপ্তাৰ হোৱাৰ পিছতে বৰষাৰ ডিব্ৰুগড়ৰ লগতে গুৱাহাটীৰ দুটাকৈ ফ্লেটত চলিল অভিযান। চিল কৰিলে বৰষাৰ ডিব্ৰুগড়ৰ বাসগৃহ।
মৰিগাঁৱত উৎকোচ লৈ গ্ৰেপ্তাৰ হোৱা আবকাৰী বিষয়া বৰষা বৰা বৰদলৈৰ বেনামী সম্পত্তি বিচাৰি দুৰ্নীতি নিবাৰকৰ অবিৰত অভিযান। মৰিগাঁৱত গ্ৰেপ্তাৰৰ পিছতেই একেলগে ডিব্ৰুগড় আৰু গুৱাহাটীৰ ঘৰত চলিল অভিযান। আবকাৰী বিভাগত দুৰ্নীতিৰ পন্থাৰে ধন চপাই সম্পত্তিৰ পাহাৰ গঢ়া বুলি অভিযোগ উঠিছিল বৰষা বৰা বৰদলৈৰ বিৰুদ্ধে। শুকুৰবাৰে 20,000 টকা ঘোচ লৈ দুৰ্নীতি নিবাৰকৰ হাতত হাতেলোতে ধৰা পৰিছিল বৰষা বৰা বৰদলৈ। ইয়াৰ পিছতেই ডিব্ৰুগড়ৰ বৰষাৰ স্থায়ী বাসগৃহত চলিল দুৰ্নীতি নিবাৰকৰ অভিযান। ডিব্ৰুগড় চহৰৰ বুৰেগীমঠৰ কনভয় পথত থকা বৰষাৰ তলাবন্ধ বিশাল অট্টালিকাত দণ্ডাধীশৰ উপস্থিতিত তলা ভাঙি দুৰ্নীতি নিবাৰকে চলালে অভিযান। অভিযানৰ পিছতেই চিল কৰি দিয়া হ'ল বাসগৃহটো। পিছে অভিযানত কি পালে কি নাপালে একো নকলে অভিযানকাৰী বিষয়াই। ইফালে সমান্তৰালভাৱে গুৱাহাটীতো বৰষাৰ ফ্লেটত চলিল অভিযান। গুৱাহাটীৰ বেলতলাত আছে দুৰ্নীতিগ্ৰস্ত বৰষাৰ দুটাকৈ ফ্লেট। নিশা বেলতলাৰ অমৰ এনক্লেভত দুৰ্নীতি নিবাৰকে অভিযান চলোৱাৰ পিছত শনিবাৰে বৰষাৰ বেলতলাত থকা অশোক এপাৰ্টমেণ্টত দুৰ্নীতি নিবাৰকে অভিযান চলায়। বৰষা বৰা বৰদলৈৰ পুত্ৰৰ দাবী, অভিযানত একো পোৱা নাই দুৰ্নীতি নিবাৰকে। এয়া তেওঁৰ মাতৃৰ বিৰুদ্ধে ষড়যন্ত্ৰ। এইটো একচুৱেলি তেখেতৰ লগত অভিযোগ লগোৱা হৈছে, প্ৰমাণটো এতিয়ালৈকে তেনেকৈ একো পোৱা নাই। কালিও ধৰি লওক আহিছে পুলিচৰ দল আমাৰ ঘৰত, চাৰ্জ কৰিছে, ৰাতি 12:00 কৰিছে, তাত একো তেনেকৈ তেখেতসকলে প্ৰমাণ পোৱা নাই। আজিও আহিছে, আজিও চাইছে, এতিয়ালৈকেতো একো পোৱা নাই। আৰু কথা থাকিল মাৰ, সেইটো মই ভাবোঁ যে মাৰ বিৰুদ্ধে এটা ষড়যন্ত্ৰ হয়। ডিব্ৰুগড়ৰ তলাবদ্ধ অট্টালিকাটোলৈ মাজে সময়ে যায় বৰষা বৰা বৰদলৈৰ পৰিয়াল, কিন্তু বিগত বহুদিন ডিব্ৰুগড়লৈ যোৱা নাই বুলিও সদৰি কৰিলে বৰষা পুত্ৰই। লক্ষণীয়ভাৱে বৰষাক গ্ৰেপ্তাৰৰ একেদিনাই ডিব্ৰুগড় জিলাৰ খোৱাঙতো উৎকোচ লৈ গ্ৰেপ্তাৰ হৈছিল খোৱাং খণ্ড প্ৰাথমিক শিক্ষা বিষয়ৰ কাৰ্যালয়ৰ ডিলিং এছিষ্টেণ্ট নৱজ্যোতি শৰ্মা। তেখেতক অফিচত অহাত আমাৰ বিল প্ৰস্তুতকৰণ কাম হৈ আছিলে, নতুনকৈ জইন কৰা শিক্ষকসকলক বিল আমাৰ ট্ৰেজাৰীত লৈ গৈছিলে, আমাৰ ইউ ডি এজনে নিজে লৈ গৈছিলে। অবজেকশ্যনটো মিট কৰিবৰ কাৰণে আমি বাৰ্তালাপ কৰি থাকোঁতেই তেখেতক কাৰ্যালয়ত এৰেষ্ট কৰিছে। নৱজ্যোতি শৰ্মাক গ্ৰেপ্তাৰৰ পিছতেই দুৰ্নীতি ৰোধ কৰিবলৈ চৰকাৰ বদ্ধপৰিকৰ বুলি মন্তব্য কৰিলে ডিব্ৰুগড়ত থকা কৃষিমন্ত্ৰী অতুল বৰাই। আমাৰ চৰকাৰখনে দুৰ্নীতিৰ ক্ষেত্ৰত শূন্য সহনশীলতা নীতি লৈছে। পৰ্যায়ক্ৰমে নিশ্চয় চৰকাৰৰ এনেধৰণৰ কঠোৰ সিদ্ধান্তৰ বাবে তেনে অনিয়ম কৰিবৰ কাৰণে ভৱিষ্যতে নিশ্চয় কোনো আগবাঢ়ি নাহিব। ডিব্ৰুগড়ৰ পৰা ৰিখেশ্বৰ বৰুৱা আৰু গুৱাহাটীৰ পৰা উৎপল হালৰ সহযোগত ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। এগৰাকী মডেল আৰু এগৰাকী বৰ্ষীয়ান ৰাজনীতিকে গৰম কৰি তুলিছে পশ্চিমবংগৰ ৰাজনীতি। মডেল অৰ্পিতাৰ অগাধ সম্পত্তিয়ে হতচকিত কৰি তুলিছে সকলোকে। ইডিৰ অভিযানৰ পিছতে নিতৌ পোহৰলৈ আহিছে ন ন তথ্য। ধনেৰে আঁতিলেও মনেৰে নাতি, মৰ্তৰ লক্ষ্মী সুন্দৰী অৰ্পিতা খেদিছিল সম্পত্তিৰ খন। 50 কোটি নগদ ধন, 5 কিলোগ্ৰাম সোণ জব্দৰ পিছত এবাৰ অৰ্পিতাই নিজে খোলোচা কৰিছে তেওঁৰ নামত 12-15 ফ্লেট থকাৰ কথা। তাৰোপৰি পাৰ্থ চেটাৰ্জীৰ সৈতে যুটীয়াভাৱে কিছু সম্পত্তি থকাৰ কথাও প্ৰকাশ কৰিছে। ইফালে এতিয়াও 3খন টকা ভৰ্তি বাহন সন্ধানহীন হৈ আছে। আনহাতে সন্ধান নাই অৰ্পিতাৰ 2খনকৈ মাৰ্চিডিজ, অধিৰ বিলাসী বাহন। গ্ৰেপ্তাৰৰ সময়ত উদ্ধাৰ হৈছিল আন এখন মাৰ্চিডিজ বাহন। পৌৰ ৰাজনৈতিক পাৰ্থ চেটাৰ্জীৰ সৈতে ঘনিষ্ঠ সম্পৰ্ক থকা অৰ্পিতাৰ ফ্লেটত উদ্ধাৰ হৈছে বহু ছেক্স টয়। পশ্চিমবংগৰ শিক্ষামন্ত্ৰী পাৰ্থ চট্টোপাধ্যায়ৰ বিৰুদ্ধে ইডিয়ে SSC দুৰ্নীতিৰ অভিযান চলোৱাৰ সময়তে পোহৰলৈ আহিছিল আয়ৰ সৈতে সামঞ্জস্য নথকা অৰ্পিতা মুখাৰ্জীৰ সম্পত্তিৰ কথা। পোহৰলৈ আহিছিল অৰ্পিতা মুখাৰ্জীৰ নামত 3টাকৈ কোম্পানী থকাৰ কথা। ইপিনে ইডিৰ জেৰাৰ কান্দোনত ভাগি পৰিছে সুন্দৰী মডেল অৰ্পিতা মুখাৰ্জী। জেৰাৰ সময়ত অৰ্পিতাৰ টালিগঞ্জ আৰু ৰথমটৰ ফ্লেটত উদ্ধাৰ হোৱা বিশাল পৰিমাণৰ ধন পাৰ্থ চট্টোপাধ্যায়ৰ বুলি দাবী কৰিছে অৰ্পিতাই। অৰ্পিতা আয়ৰ সৈতে সামঞ্জস্য নথকা বিপুল পৰিমাণৰ ধনৰ উৎস কি বা বিপুল পৰিমাণৰ সম্পত্তি আহৰণৰ উৎস কি, সেয়া উদ্ধাৰৰ বাবে ইডিয়ে জেৰা অব্যাহত ৰাখিছে। অৰ্পিতাৰ ৰথতলাৰ ফ্লেটৰ ঠিকনা ব্যৱহাৰ কৰি 2টা ৰিয়েল ইষ্টেট কোম্পানীও পঞ্জীয়ন আছে।
তার আধরি প্রশ্ন উঠিছে এসএসসি দুর্নীতির ধন রিয়েল এস্টেটতো বিনিয়োগ হয়েছে নাকি। এটা পশ্চিমবঙ্গের সম্প্রতি বহু চর্চিত জুটিটির দুর্নীতি প্রমাণের বাবে প্রয়োজনীয় তথ্য প্রমাণ বিচারি অভিযান অব্যাহত রাখিছে কেন্দ্রীয় সংস্থা ইডিএ। নিউজ ডেস্ক রিপোর্ট, নিউজ 18 অসম নর্থ। এতিয়া ক্ষোভত চলিছে ইজৰাইল পেলেষ্টাইন সীমান্ত। ইজৰাইল অধিকৃত পেলেষ্টাইনৰ ৱেষ্ট বেংকত লাগিছে সংঘৰ্ষ। ইজৰাইলী সেনাৰে পেলেষ্টাইনৰ জনতাৰ সংঘৰ্ষ হৈছে। ইজৰাইলী সেনাক শিলাবৰ্ষণ কৰি আক্ৰমণ কৰে পেলেষ্টাইনী জনতাই। এই শিলাবৰ্ষণৰ মাজতেই ওলাই আহিল ইজৰাইলী ডিফেন্স ফৰ্চ। আকৌ চলিছে ইজৰাইল পেলেষ্টাইন সীমান্ত। ইজৰাইল অধিকৃত পেলেষ্টাইনৰ ৱেষ্ট বেংকত সংঘৰ্ষ। ইজৰাইল সেনাৰে পেলেষ্টাইনৰ সাধাৰণ জনতাৰ সংঘৰ্ষ। পেলেষ্টাইনী লোকে শিলাবৰ্ষণ কৰি ইজৰাইলী সেনাক আক্ৰমণ কৰিছে আৰু এই শিলাবৰ্ষণৰ মাজতে ওলাই আহিছে ইজৰাইলী ডিফেন্স ফৰ্চ। ইজৰাইল পেলেষ্টাইনৰ সংঘৰ্ষ পুৰণি। শেহতীয়া এই সংঘৰ্ষৰ আঁৰত এটি কিশোৰৰ মৃত্যু। শুকুৰবাৰে ইজৰাইলী সেনাৰ গুলীত এটি পেলেষ্টাইনী কিশোৰ নিহত হৈছিল। এই ঘটনাৰ পিছতে কেইবাশ পেলেষ্টাইনী লোকে প্ৰতিবাদ সাব্যস্ত কৰে। তাৰ মাজতে ইজৰাইলী সেনাৰ প্ৰৰোচনাত প্ৰতিবাদী লোকসকলে আৰম্ভ কৰে শিলাবৰ্ষণ। ইজৰাইলী সেনাই শিলাবৰ্ষণ কৰা লোকসকলক নিয়ন্ত্ৰণ কৰিবলৈ কন্ধোৱা গেছ নিক্ষেপ কৰাৰ লগতে গুলীচালনাও কৰে। ইজৰাইলী সেনাৰ অভিযানৰ নামত শুকুৰবাৰে নিশাও নিহত হৈছিল দুজনকৈ পেলেষ্টাইনী লোক। যোৱা মাৰ্চৰে পৰা অৰ্ধ শতাধিক পেলেষ্টাইনী লোক নিহত হৈছে। শেহতীয়া ঘটনাক লৈ পুনৰ উত্তপ্ত হৈ পৰিছে ইজৰাইল অধিকৃত পেলেষ্টাইনৰ ৱেষ্ট বেংক। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। বন্ধ কৰা কিশোৰীক নিৰ্যাতন চলাই আৰক্ষীৰ জালত পৰিল দম্পতি। কিশোৰীগৰাকীৰ গাত গৰম পানী ঢালি নিৰ্যাতন চলোৱাৰ অভিযোগ দম্পতিৰ বিৰুদ্ধে। কিন্তু কত সংঘটিত হৈছে এই ঘটনা? বনকৰা কিশোৰীক নিৰ্যাতন চলাই এইবাৰ গোলাঘাটত গ্ৰেপ্তাৰ হ'ল দম্পতি। নিৰুপম দাস আৰু পিংকী হৈকে নামৰ মৰাণহাটৰ শান্তিপুৰৰ এই দম্পতিৰ বিৰুদ্ধে উঠিছে এগৰাকী কিশোৰীক নিৰ্যাতন চলোৱাৰ অভিযোগ। যোৱা 28 জুলাইত মৰাণহাট আৰক্ষী থানাত ভুক্তভোগী কিশোৰীগৰাকীয়ে দাখিল কৰিছিল গোচৰ। অভিযোগ অনুসৰি কিশোৰীগৰাকীৰ গাত গৰম পানী ঢালি পৰিয়ালটোৱে চলাইছিল নিৰ্যাতন। এগৰাকী ঘৰত বন্ধ কৰা ছোৱালীৰ ওপৰত অত্যাচাৰ চলোৱা হৈছে। তো সেই মাইনৰ ছোৱালীজনী ইঞ্জিয়ৰ্ড হয়। তো সেইটো ৰিলেটেড এটা কেছ মানে ৰেজিষ্টাৰ হৈছিলে আৰু আমি খবৰ মতে যি দুজন তাৰ একিউজ আছিলে হাজবেণ্ড এণ্ড ৱাইফ তেওঁলোক ইয়াতে গোলাঘাটতে তেওঁলোকৰ একজন ৰিলেটিভৰ ঘৰতে তেখেত লুকাই আছিলে। তো সেইমৰ্মে আমি খবৰ পাই চৰাইদেউ আৰক্ষীৰ লগত যোগাযোগ কৰি তেওঁলোকক এপ্ৰিহেণ্ড কৰা হৈছে। তো চৰাইদেউ আৰক্ষী আহিছে তেওঁলোকক লৈ যাব। হাজবেণ্ড টি বৰ্ডত কৰে এণ্ড ৱাইফ হয় ৱাইফ ষ্টেট গভৰ্ণমেণ্ট এমপ্লয়ী ছেৰিকালচাৰ হয়। ফাৰ্ম মেনেজাৰ কিবা এনেকুৱা প্ৰস্তুত আছে। বিগত প্ৰায় এবছৰ ধৰি বন্ধ কৰা ছোৱালী হিচাপে পৰিয়ালটোৰ ঘৰত আছিল কিশোৰীগৰাকী। মৰাণহাট আৰক্ষী থানাত দিয়া গোচৰৰ ভিত্তিত গোলাঘাট আৰক্ষীয়ে শুকুৰবাৰে নিশা গোলাঘাটৰ চন্দন নগৰত আত্মগোপন কৰি থকা অৱস্থাত গ্ৰেপ্তাৰ কৰে এই দম্পতি। পিছত গোলাঘাট শ্বহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ত স্বাস্থ্য পৰীক্ষা কৰি মৰাণহাট আৰক্ষীক চমচাই দিয়ে এই দম্পতি। ইফালে ঘটনা সন্দৰ্ভত অভিযোগ অস্বীকাৰ কৰিছে অভিযুক্ত পিংকী শইকীয়াই। একো ধৰা নাই মই, তাই ছেটাৰডে ধৰা বুলি কৈছে। ছেটাৰডে মই ৰাতিপুৱা ছেটাৰডে তাই মই এনে শুনিছোঁ সিহঁতক কৈছে কি মানে আপোনাৰ মই গৰম পানী ঢালি দিছোঁ বুলি কৈছে। ছেটাৰডে মই ৰাতিপুৱা আমি কভিড আহিছিলোঁ, কভিড ভেকচিন লৈ 2 বজাত ঘৰত আহি পাইছোঁ। আহি পাই 5:15 আমি ডক্টৰ ওচৰত গ'লোঁ। 9:15 আমি ঘৰত সোমাইছোঁ, তাই নাই। গোলাঘাটৰ পৰা ইউনুচ আলীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। এইবাৰ উজনিৰ বাগিচাই বাগিচাই ছাডেন ভিজিট শ্ৰম মন্ত্ৰী সঞ্জয় কিষাণৰ। শ্ৰমিকৰ নিৰাপত্তাক অংগুষ্ঠ দেখুওৱা মালিক পক্ষলৈ ৰঙা চকু মন্ত্ৰীৰ। মইনা নায়কৰ ঘটনা সন্দৰ্ভতো মন্তব্য দিলে মন্ত্ৰীগৰাকীয়ে। মইনা নায়কে উচিত ক্ষতিপূৰণ পাব। ক্ষতিপূৰণ আদায়ৰ নিৰ্দেশনা অৱমাননা কৰা বাগিচা কৰ্তৃপক্ষৰ বিৰুদ্ধে বিহিত ব্যৱস্থা লোৱা। প্ৰয়োজন হলে এজাহাৰ দাখিল কৰি হলেও আইনগত ব্যৱস্থা লোৱা।
এই ঘোষণা রাজ্যৰ শ্রমমন্ত্রী সঞ্জয় কিষাণ। যিটো তেওঁৰ প্ৰাপ্য অধিকাৰ আচলতে সেইখিনি আমি ইতিমধ্যে মালিক গোষ্ঠীক আমি নিৰ্দেশনা দিছোঁ। আমি তিনিদিন তেওঁলোকক সময়সীমা দিছিলোঁ যদিও তেওঁলোকে এই নিৰ্দেশ ইতিমধ্যে তেওঁলোকে অৱমাননা কৰিছে। আমি দ্বিতীয় পৰ্যায়ত তেওঁলোকৰ ওপৰত কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিম, হয়তো আমি যদি তেওঁলোকৰ ওপৰত এফ আই আৰ দিব লাগে, তেওঁলোকৰ কাৰণে আইনগত অন্য ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে, আমি সৰ্বকিছু কৰিম। বাগিচাৰ শ্ৰমিকক নিৰাপত্তা প্ৰদানৰ ক্ষেত্ৰত আইন উলংঘা কৰাসকলৰ বিৰুদ্ধে বিহিত ব্যৱস্থা লোৱা হ'ব। আখোৱা থকাসকলৰ লাইচেন্স বাতিল কৰা হ'ব। যিসমূহ বাগিচাই শ্ৰমিক নিৰাপত্তাৰ ব্যৱস্থা নকৰিব তেওঁলোকৰ লাইচেন্স পুনৰ নবীকৰণ কৰা নহ'ব। এই ঘোষণা কৰিছে ৰাজ্যৰ শ্ৰমমন্ত্ৰীগৰাকীয়ে। আমি তাৰ সম্পূৰ্ণভাৱে বিহিত ব্যৱস্থা কৰিম, কিন্তু এনেধৰণৰ যাতে কোনো মানে তেওঁলোকে উজু হাত লৈ পেলাই এনেধৰণৰ কামবিলাক যাতে নকৰে। উজনিৰ বাগিচাই বাগিচাই চাদেন ভিজিট শ্ৰমমন্ত্ৰী সঞ্জয় কিষাণ। তিনিচুকীয়াৰ মহাকালী চাহ বাগিচা পৰিদৰ্শন কৰি মন্ত্ৰীগৰাকীয়ে কয় উক্ত চাহ বাগিচাখনতো বহু আখোৱা তেওঁৰ চকুত পৰিছে। বিশেষকৈ শ্ৰমিকক কেৱল টুপিহে পৰিধান কৰিবলৈ দিছে, জোতা নাই। শ্ৰমিকে পৰিধান কৰা উপযুক্ত সাজ পোছাক যোগান ধৰা নাই। মূলত যিখিনি মুখ্য যিখিনি প্ৰটেকশ্যন ব্যৱস্থা তেওঁলোকে কৰিছে যদিও সৰু সুৰা কিছু আখোৱা ইয়াতো আছে, মই এই আখোৱাখিনি ইতিমধ্যে ধৰা পেলাইছোঁ আৰু তেওঁলোকক মই কৈছোঁ। চাহ বাগিচাত চাডেন ভিজিট দি ৰঙা চকু প্ৰদৰ্শন কৰা মন্ত্ৰী সঞ্জয় কিষাণৰ নিৰ্দেশ বাগিচা কৰ্তৃপক্ষই কেনেদৰে পালন কৰে সেয়া সময়তহে লক্ষণীয় হ'ব। ইপিনে মাইনা নায়কৰ প্ৰসংগত বিস্ফোৰক মন্তব্য কৰিলে আম আদমী পাৰ্টীৰ ৰাজ্যিক যুটীয়া সমন্বয়ক মনোজ ধানোৱাৰে। ধানোৱাৰে ক'লে ৰাইজক বিভ্ৰান্তিকৰ এটা পৰিস্থিতি সৃষ্টি কৰি দিয়া হৈছে। আম আদমী পাৰ্টীয়ে দুখ প্ৰকাশ কৰিছে আৰু এনেকুৱা এটা অনুভৱ হৈছে যে মাইনা নায়কক আমি ন্যায় দিয়াৰ ক্ষেত্ৰত আমি এটা গণতান্ত্ৰিক আন্দোলন কাৰ্যসূচী আমি হাতত ল'ম। লেপেটকটা চাহ বাগিচা কৰ্তৃপক্ষই মাইনা নায়কৰ প্ৰসংগত শ্ৰম আয়ুক্তক পত্ৰ দিয়াটো তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আম আদমী পাৰ্টীয়ে। ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।